Namaskar. Susyam Swagatam. Brahmanan তোমালোক সকলো ভালে আছা নহয়নে? আমি যোৱা কালাংখ যিটো পাঠ পঢ়িছিলোঁ তাৰ অনুশীলনখিনি আমি কৰিলোঁ। আজি আমি ত্ৰয়োদশ পাঠটো পঢ়িবলৈ ওলাইছোঁ। ত্ৰয়োদশ পাঠটো ধৰ্মৰাজ যুধিষ্ঠিৰৰ পৰীক্ষা। এই পাঠটোত ধৰ্মৰাজ যুধিষ্ঠিৰক ধৰ্মদেৱতাই যক্ষই পৰীক্ষা কৰিছিলে, বুজিছেনে? আৰু যক্ষৰ পৰীক্ষাত আমাৰ যুধিষ্ঠিৰ সঁচাকৈ সত্য আৰু ন্যায় প্ৰতিষ্ঠিত এজন ব্যক্তি বুলি প্ৰমাণিত হৈছিলে। গতিকে পাঠটো মোকলাই লোৱাচোন। ত্ৰয়োদশ পাঠটো প্ৰত্যেকে মোকলাই লোৱা আৰু চাই যোৱা যুধিষ্ঠিৰৰ পৰীক্ষা। যুধিষ্ঠিৰ যে এজন সত্য আৰু ন্যায় প্ৰতিষ্ঠিত ব্যক্তি সেইটো পৰীক্ষা কৰিছিলে যক্ষই, বুজিছেনে? সেইটো কাৰণে আমি এই পাঠটো আজি পঢ়িবলৈ পাইছোঁ। পাণ্ডৱসকলৰ থকা আশ্ৰমৰ কাষতে তপস্বী ব্ৰাহ্মণ এজনৰ কুটীৰ আছিলে। মানে পাণ্ডৱসকল যেতিয়া বনত ঘূৰি ফুৰিছে তেতিয়া তেওঁলোকৰ য'ত আছিলে সেই ওচৰতে এজন ব্ৰাহ্মণ তপস্বী মানে তপস্যা কৰি থকা ব্ৰাহ্মণৰ কুটীৰ মানে তেওঁৰ সৰু ঘৰ এটা আছিলে। কুটীৰত তেওঁ টিঙিৰি মৰা কাঠ দুচটা আছিলে। এই আগতে মানে দিয়া আছিলে নাছিলে যে, তেতিয়া ইয়াত ঘহনি ঘহনি ঘঁহাই মানে জুই লগোৱা এটা ব্যৱস্থা আছিলে। সেই সময়ত দিয়া চলাই নাছিলে যিহেতুকে টিঙিৰি কাঠৰ ঘঁহাই জুই জ্বলোৱা হৈছিলে। তেতিয়া দিয়া চলাই নথকাৰ কাৰণে সেনেধৰণে জুই জ্বলাইছিলে। এটা পহুৰ শিঙত কিবা প্ৰকাৰে, এইটোৱে মায়া বুজিছানে, কিবা প্ৰকাৰে কাঠ দুচটাত লাগি ধৰিলে তাৰমানে বহুতো ভয় খাই হাবিলৈ পলাই গ'ল। এইটো এটা মায়া কাৰণে বহুতো ৰূপালৈ গৈ বিচাৰে। তপস্বী ব্ৰাহ্মণ যুধিষ্ঠিৰৰ ওচৰলৈ আহি কাঠ দুচটা আনি দিবলৈ তেওঁক খাটনি ধৰিলে যে যুধিষ্ঠিৰে ক'লে যে, তুমি ধৰ্মৰাজ, তুমি মোক এটা কাম কৰি দিয়াচোন, মোৰ দিয়াচলাই যিটো কাম কৰি থাকোঁ সেই কাঠ দুচটা কিবা কাৰণত পহুৰ শিঙত লাগি গ'ল, এতিয়াতো মোক লাগিব, তুমি আনি দিয়াচোন বুলি ক'লে আৰু যুধিষ্ঠিৰে তাকেই কৰিব চোৱাচোন। যুধিষ্ঠিৰৰ ভায়েকসকলৰ সৈতে সেই পহুটো বিচাৰি ওলাই গ'ল। যুধিষ্ঠিৰ জানাই আৰু তেওঁলোকতো কিমান কৰ্তব্যপৰায়ণ গোটেই পঞ্চপাণ্ডৱ। অৰণ্যৰ মাজে মাজে পহুটো বিচাৰি তেওঁলোকে বহু দূৰ পালেগৈ। ৰদে বতাহে ঘূৰি ফুৰি তেওঁলোক পিয়াহ লাগিলত আৰু নকুল পানী বিচাৰি গ'ল। আৰু তেওঁলোক গোটেই পাঁচোজনৰ মানে ৰদে বতাহে ঘূৰি ফুৰোঁতে ভোক লাগিলে, পিয়াহ লাগিলে, বুজিছেনে? নকুলে সেইকাৰণে পানী বিচাৰি গ'ল। ওচৰতে এটা পুখুৰী আছিলে আৰু এনে মায়া পুখুৰী এটাও আছিলে। নকুলে পুখুৰীত নামি পানী খাবলৈ খোজোঁতে এজন যক্ষই মাত লগালে, বুজিছেনে? এই যক্ষই যে মাত লগালে, এটা কথা তোমালোকে সদায় মন কৰিবা, বিনা অনুমতিত কোনো বস্তু আমি কাৰো পৰা ল'ব নালাগে। পূজাৰ বাবে ফুল ছিঙিব গ'লেও আমি বিনা অনুমতিত ফুল ছিঙিব নালাগে। আৰু কিবা এটা বস্তু আমি ল'ব লগা হ'লে সেই মানুহজনৰ পৰা অনুমতি লৈহে আমি, এইটো আমি জ্ঞান কিন্তু ইয়াতো পাইছোঁ আৰু আমি সৰুৰ পৰা পাই আহিছোঁ, এই আমি কিতাপতো আজি পাইছোঁ নহয়নে বাৰু? এই পুখুৰীটো মোৰ, যক্ষই মাত লগালে। তুমি আগতে মোৰ প্ৰশ্নৰ উত্তৰ দিয়া, তাৰ পাছতে পানী খাবলৈ পাৰিবাগৈ। কিন্তু সেইটো নকুলে নকৰিলে, বুজিছানে? সেইকাৰণে নকুলৰ মৃত্যু হয়। নকুলে সেই কথালৈ আওকাণ কৰি পানী খাব ধৰিলে। নকুলৰ এনেকুৱা পিয়াহ লাগিছিলে, কি কৈছে তেওঁ মানে আওকাণ কৰিলে, ইমান পিয়াহ লাগিছে আৰু পানী খাই লওঁ, তাৰপিছত লাগিলে উত্তৰ দিম, তেনে ভাবিলে। পানী খোৱাৰ লগে লগে তেওঁ অচেতন হৈ বাগৰি পৰিলে। পানী খালে খাই তেওঁ অচেতন হৈ গ'ল, মানে চেতনা নাইকিয়া হৈ গ'ল। নকুল উভতি যোৱাৰ পলম হোৱাৰ বাবে তেওঁক বিচাৰি সহদেৱ ওলালে। সেইটো মানে ইমান দেৰি হৈছে কিয় অহা নাই বুলি আকৌ সহদেৱো আহিলে। তেওঁৰো সেই একেই গতি হ'ল। তেওঁৰো কি হ'ল,
সেই আওকাণ কৰিলে তেওঁ সেই পানী খালে আৰু সেই আমাৰ সহদেৱৰ দৰে নকুলৰ একে অৱস্থা হ'ল। তাৰপিছতে এজন এজনকৈ অৰ্জুন আৰু ভীমো আহিলে, তেওঁলোকৰো পুখুৰীৰ পাৰতে অচেতন হৈ বাগৰি পৰিলে, পুখুৰীৰ পাৰতে অচেতন হৈ পেলাই বাগৰি পৰিলে। শেষত যুধিষ্ঠিৰে নিজেই আহিলে। যুধিষ্ঠিৰে ভাবিলে এজন এজনকৈ গোটেইকেইজন দেখোন গ'ল, এজনো ঘূৰি নাহিলে বুলি যুধিষ্ঠিৰে অৱশেষত বাট ল'লে। যুধিষ্ঠিৰক দেখি যক্ষই ক'লে, যুধিষ্ঠিৰ পুনতে মোৰ প্ৰশ্ন উত্তৰ দিয়া, তাৰ পাছতে পুখুৰীৰ পানী খাবা। যুধিষ্ঠিৰক দেখি যক্ষই ক'লে যে, যুধিষ্ঠিৰ পুনতে মোৰ প্ৰশ্ন উত্তৰ দিয়া, তাৰপিছত পানী খাবা। যুধিষ্ঠিৰ ধৈৰ্যশীল যে তাৰে এই প্ৰমাণ চোৱাচোন। ময়ে তোমাৰ ভায়েৰাসকলৰ মৃত্যু ঘটাইছোঁ, যক্ষই ক'লে, বুজিছানে? তুমিও মোৰ যদি প্ৰশ্ন উত্তৰ নিদি পানী খোৱা, তোমাৰো একেই দশা হ'ব, চোৱাচোন, ভায়েকহঁতৰ নিচিনাই হ'ব বুলি ক'লে। তাৰপিছত চোৱাচোন হ'ব। যুধিষ্ঠিৰে যক্ষৰ উত্তৰ দিবলৈ সাজু হ'ল, যিহেতুকে তেখেতৰ ধৈৰ্য আছে নহয়, সেইকাৰণে দিবলৈ সাজু হ'ল। যক্ষই যুধিষ্ঠিৰৰ বহুতো প্ৰশ্ন সুধিছিলে আৰু তেওঁ তাৰ যথাযথ উত্তৰ দি গৈছিলে। তাৰ কেইটামান প্ৰশ্ন এনেকুৱা আছিলে, যক্ষ, পৃথিৱীত ডাঙৰ কোন? যুধিষ্ঠিৰে উত্তৰ দিছিলে, মাতৃ। এইটো সঁচা কথা কিন্তু দেই। যক্ষই আটাইতকৈ ওখ কোন বুলি ক'লে, তেতিয়া যুধিষ্ঠিৰে কৈছিলে, পিতৃ। যক্ষই বিদেশৰ বন্ধু কোন? তেতিয়া যুধিষ্ঠিৰে কৈছিলে, বিদ্যা। যক্ষৰ পাপৰ উৎপত্তি ক'ত? যুধিষ্ঠিৰে কৈছিলে, খঙত। যক্ষই কি বস্তুৰ পৰা মানুহ ধনী হয়? যুধিষ্ঠিৰে কৈছিলে, লালাক, মানে লোভৰ পৰা। যক্ষ আটাইতকৈ আচৰিত কথা কি? যুধিষ্ঠিৰে কৈছিলে, মানুহে সদায় জীৱনৰ মৃত্যু দেখি থাকে কিন্তু নিজে কোনো দিনে নাভাবে যে তেওঁ এদিন মৰিব, তেওঁ যেনিবা অমৰহে। এইটো আটাইতকৈ আচৰিত কথা, চোৱাচোন, এই গোটেইবিলাক উত্তৰ দি আছে। এই ছবিটো চাইছা নহয়, যুধিষ্ঠিৰ দেখিছা, তেওঁ ভাইসকল পৰি আছে পুখুৰী পানী খাই, এজন হ'ল প্ৰশ্নকাৰী, আমাৰ যুধিষ্ঠিৰ আছে ওচৰত। এতিয়া চোৱাচোন, যুধিষ্ঠিৰৰ সকলো প্ৰশ্ন উত্তৰ সুন্দৰকৈ দিয়াৰ বাবে যক্ষয়ে ভাল পাই ক'লে, মই তোমাৰ এজন ভাইক জীয়াই দিম, ভীম নে অৰ্জুনৰ জীয়াই দিব লাগে, তুমিয়ে কোৱাচোন। দেখিছানে বাৰু কিমান ডাঙৰ প্ৰশ্ন এটা কৰিছে, এতিয়া আকৌ ভীমক দিম নে অৰ্জুনক দিম বুলি কৈছে। তেতিয়া যুধিষ্ঠিৰে কি ক'লে শুনা, অৰ্জুন ভীমক নালাগে, জীয়াই যদি দিব খোজা তেনেহ'লে নকুলক জীয়াই দিয়া, কুন্তী আইৰ এটি পুত্ৰ মই জীয়াই আছোঁ, গতিকে মাতৃ আইৰো এটি পুত্ৰ জীয়াই দিয়া। যিহেতুকে দুগৰাকী মাতৃ যেতিয়া, সেইকাৰণে এজনৰতো আছোৱেই ধৰিলোঁ, আৰু এজনৰ যদি দিয়ে, সেই মাতৃগৰাকী মনত অকণমান সান্ত্বনা পাব বুলি ভাবি পেলাই তেনেই কৈছিলে, ধন্য যুধিষ্ঠিৰ ধৰ্ম নিষ্ঠা আৰু ন্যায়প্ৰিয়তাৰ বাবে তেওঁক তেনেদৰে শলাগিছিলে। যুধিষ্ঠিৰৰ যুক্তিপূৰ্ণ কথা যক্ষ খুব প্ৰসন্ন হ'ল, মানে আনন্দ হ'ল, আনন্দিত হ'ল, আৰু তেওঁ আটাইকেইজন ভায়েককে জীয়াই দিলে। যক্ষৰ ৰূপত তেওঁ আছিলে ধৰ্মদেৱতা, ধৰ্মদেৱতাইহে তেওঁক প্ৰমাণ কৰিছিলে, তেওঁ মাথোন যুধিষ্ঠিৰৰ ধৰ্মৰ পৰীক্ষাহে কৰি চাইছিলে, পৰীক্ষা কৰি চাইছে, পৰীক্ষা কৰি ব্ৰাহ্মণৰ টিঙিৰি কাঠৰ দুচটা আনি যুধিষ্ঠিৰক সোধাই দিলে, মানে এইখিনি প্ৰমাণ কৰি দিলে, ধৰ্মদেৱতাই মায়া কৰি পশু ৰূপ ধৰি ব্ৰাহ্মণৰ টিঙিৰি কাঠ দুচটা নিছিলে। তোমালোকে এই পাঠটোৰ পৰা কি বুজিলা? এই পাঠটোৰ পৰা তোমালোকে এইটো বুজিলা যে অকল ধৰ্ম, সত্য, নিষ্ঠা আমি শুনিলেই বা জানিলেই নহ'ব, ব্যক্তিজন সঁচাকৈ ন্যায়পৰণতা, ধৰ্মনিষ্ঠা, তেওঁৰ কৰ্তব্য, তেওঁৰ যিটো অধিকাৰ পাইছে, এই গোটেইখিনি তেওঁ কেনেধৰণে সাব্যস্ত কৰিছে তাক প্ৰমাণ কৰিবৰ কাৰণে এইখিনি আমাৰ কথাখিনি বুজাই দিছে, বুজিছানে? কিছুমানে এনেই নাম লয় নহয়, কিন্তু কামটো নকৰে, সেইটোৰ কাৰণে আমি অন্তৰৰ পৰা আৰু মুখৰলৈকে একে ঠিক এটাই বাক্য জানিব লাগিব, সত্য আৰু ন্যায়পৰায়ণতা, নিষ্ঠাৰে কাম কৰিব লাগিব। তোমালোকে সুন্দৰকৈ দেউতা মায়ে পঢ়াইছে, দেউতা মাক তোমালোকে যিখিনি অধিকাৰ আছে সেইখিনি তোমালোকে পাইছা,
তোমালোকৰ কৰ্তব্য দায়িত্ব তোমালোকে পালন কৰিব লাগিব সেইটো কাৰণে আমি এই পাঠটো আজি পঢ়িবলৈ পাইছোঁ তোমালোকে ভালদৰে থাকিবা ভালদৰে পঢ়িবা দেই নমস্কাৰ আজিলৈ পাঠ সামৰিছোঁ পিছৰ কালাংছত ইয়াৰ প্ৰশ্নোত্তৰখিনি আমি কৰিম।